friends, welcome back to my channel. This is Dailyvlogs. মই দেৱজানী পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মই গৈ আছোঁ এতিয়া STC বাছ ষ্টেণ্ড শিৱসাগৰৰ এই বাছ ষ্টেণ্ডলৈ গৈ আছোঁ আৰু মোৰ ঘৰৰ পৰা বস্তু পঠিয়াইছে গতিকে বস্তুবিলাক ৰিচিভ কৰিবৰ কাৰণে গৈ আছোঁ। যোৱাকালি শুওঁতে বহুতখিনি পলম হৈ গ'ল আৰু ৰাতিপুৱা 5 বজাৰ পৰাই মোক ফোন কৰি উঠাই আছে বস্তু দিছোঁ কৈ মানে কি ক'ম আৰু সেইকাৰণে উঠিয়ে দিলোঁ আৰু এতিয়া অলপ কাম আছিলে মোৰ কামবোৰ কৰি মেলি এতিয়া 10:10 মান হ'ব হৈছে আৰু এইখিনি সময়তে এতিয়া মই মানে বস্তুবোৰ আনিব পৰাকৈ বাছ ষ্টেণ্ড আহি পাইছোঁহি আৰু শিৱসাগৰত পাতলাকৈ চিপচিপকৈ বৰষুণ দি আছে। মই ৰিক্সাৰ পৰা নামি দিলোঁ, আকৌ ৰিক্সা ধৰিব লাগিব। ভাল লাগে এনেকৈ সৰু সৰুকৈ পাতলাকৈ বৰষুণ দি থাকিলে, কাৰণ মই বৰষুণ বহুত ভাল পাওঁ। চাগে পুৰণি ভিউৱাৰ্ছসকলে জানে। ৰিচিভ কৰি এতিয়া মই গৈ আছোঁ আৰু বহুত বেছি বস্তু হৈ গৈছে আজি। এইফালে চাওক বৰষুণ দি আছে। ফ্ৰেণ্ডছ, এতিয়া আহি পালোহি ৰুম আৰু মই এতিয়া ৰুমত মোৰ বস্তুবিলাক আনবক্সিং কৰিম। কি দিছিলে মই নাজানো বাৰু কি দিছে, আৰু ৰুম পাই পেলাই মই এতিয়া বস্তুবোৰ আনবক্সিং কৰিম। কি বস্তু দিছিলে আৰু আপোনালোকেও ভাল পায় মই ঘৰৰ পৰা কি আনিছোঁ চাবলৈ পালে, সেইকাৰণে মই আপোনালোককো দেখুৱাম। আৰু যিসকল ভিউৱাৰ্ছ আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ডু ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, যাতে আগলৈও মোৰ চেনেলত ধুনীয়া ভিডিঅ'বিলাক উপভোগ কৰি থাকিব পাৰে। আৰু প্ৰথমতে দেখাই লওঁ মোৰ ৰুমমেটগৰাকীয়ে কি কৰিছে, আহকচোন চাওঁ। কি কৰিছা? মুখখন দেখুৱাই দিয়া এইফালে অকণমান। তোমাক কোনোবাই ৱেইটিং কৰে চাবলৈ। এয়া আজি বুট দাইল বনাইছে তাই আৰু এইফালে ভাত বাঢ়িছে। ভাতৰ কথা নক'ব, কাঁহী দিওঁ আৰু এটা কওঁ আপোনালোকক, মাৰ ঘৰৰ পৰা যিবিলাক বস্তু দিয়ে ন, সেই বস্তুবিলাকত যে ইম'শ্যনছ জড়িত হৈ থাকে। তো মানে কি ক'ম, মই যে বহুত দিন হ'ল ঘৰলৈকে যোৱা নাই আৰু মোৰ মানে মাহঁতলৈ বহুত বেছি মনত পৰি আছে। আৰু মই দেউতাকো সপোনত দেখিছোঁ, তাৰপিছতে মুনুকলিকতো বহুত বেছি মিছ কৰি আছোঁ। তাৰ চকুযোৰ কি ক'ম, সেইদিনাখন মই ফোন কৰোঁতে মানে সি মোৰ ভইচটো শুনি পেলাই কান্দিছিলে। তো শুনি পেলাই মই বহুত বেছি হাৰ্টছ হৈছোঁ। বাট মানে কেতিয়া যাম নাজানো। বস্তু এতিয়া বহুতখিনি দি পঠিয়াইছে, এমাহলৈকে চলিব পৰাকৈ, হয়তো আৰু এমাহ বেক হ'ব পাৰে। কিন্তু কি ক'ম, মুনুকলিৰ কাৰণে বহুত বেছি মনত পৰি আছে। আৰু যদি ভাইটিও আহে তেতিয়াহ'লে নিশ্চয় যাম বুলি ভাবিছোঁ। আৰু তো ভাইটি গৈছেহে অলপ দিনৰ পিছত। মুঠতে মোৰ দেৰিয়ে হৈছে। ৰুমমেটজনীও মোৰ ছেইম প্লেচৰ পৰা বিলং কৰে। মোক বহুত বেছি কৈ আছে ঘৰলৈ ব'লক, বাট মই পেচ পাতি পিনে নোযোৱাকৈ আছোঁ। আৰু এতিয়া মই বস্তুবোৰ আনবক্সিং কৰিব গৈ আছোঁ। বস্তুবোৰ মোৰ কাৰণে বহুত মৰমত মা আৰু আপা মায়ে দিছে। আপা মা বুলি কিয় কওঁ জানে, কাৰণ মাৰ বায়েকক মই আপা মা বুলি কওঁ আপোনালোকৰ ওচৰত, কিন্তু মই মা বুলিয়ে কওঁ, কাৰণ তেওঁৰ ওচৰত মই শৈশৱটো ডাঙৰ হৈছোঁ। মা বুলিয়ে কওঁ, মাতকৈ বেছিহে কেয়াৰ লয়। তো মই এতিয়া দেখুৱাম, মানে এয়া বস্তা মোনাৰ চিপ জৰি খুলি আছোঁ দেই। নিতুমণি কটাৰী লাগিব নি বাৰু এইটো খুলিবলৈ? নেলাগে চাগে। ৰ'বা, মই হাতেৰে খুলিছোঁ। মই বাহুবলী নহয় জানো, মহাবীৰ, সেইকাৰণে হাতেৰে খুলি দিছোঁ। তো এতিয়া এইটো খুলিলোঁ মানে এইটোনো এনেকৈ কাটিব লাগেনে বাৰু? ইয়াত শাক পাচলি আছে। কি শাক পাচলি আছে মই এতিয়া চাম নহয়। বহিলোঁ আহি আহা, একদম মানে চিটিং কৰা আহা। গিৰাই দিওঁ নেকি? ৰ'বা, সেইটো দেখুৱাম এতিয়া নহয়, গিৰাই দিওঁ হা। ধানৰ বস্তা আছিলে নিও, এইটো অমিতা। মোক বস্তু নেগেলাবলৈ কৈছে, তাৰপিছতে নোলাইছেই দেখোন। টেঙা এইটো মোক পঠিয়াইছে, ৰুমা মামীয়ে দি পঠিয়াইছে, ৰুমা মামীৰ ঘৰৰ পৰা, আৰু বহুত মৰমত দিছে। আৰু যদি ব্লগটো চাই আছে তেনেহ'লে হাঁহিব এতিয়া। এয়া দিছে, খোলাচোন। এইকেইটা টেঙা কালি মই অগ্নিনাভৰ পৰা আহি থাকোঁতে এই টেঙাবোৰ আনিবলৈ গৈছিলে। চোৱা ইমান ধুনীয়াকৈ দিছে। আৰু আমাৰ ইয়াত এনেকুৱা দুটাতে 10 টকা। আমাৰ ইয়াত টাইলছ নাই, ফ্ল'ৰতে মেলিছোঁ আৰু ন, হয় নাই? সেইফালে এইকেইটা অমিতাকেইটা মামাই দিছে নে আপাই দিছে। তাৰপিছতে এইটো মিঠাতেল আছিলেই, মই এতিয়া এভইড কৰোঁ আজিকালি, মিঠাতেল বৰকৈ নাখাওঁ। এইফালে আলু দিছে 2 কেজি,
আলু 2 কেজি আমাৰ এমাহ যাবগৈ আলুনো কি দেখুৱাম আলু আপোনালোকে মই থাকিলে নাযায় আপুনি থাকিলে যাব মই থাকিলে 3-4 মাহো যাব মই আজিকালি আলু একদম মাক হৈ থাকিলেও পুতেকক খাব নোৱাৰোঁ নে কি কোৱা আলুনো কিয় দিছে বুলি হয়তো ভাবিব পাৰে আলু মানে কি হয় আমাৰ তাত 30 ৰুপিছত বেছিকৈ পায় ইয়াত 2 কেজি ইয়াত 30 ৰুপিছত 1 কেজি পায় আৰু আমাৰ তাত 17 নে 18 ৰুপিছ হৈ আছে কেলৈ এনেকুৱা নাজানো মই ডিষ্ট্ৰিক্টটো সলনিৰ কাৰণে হ'ব পাৰে আমাৰ তাত 17 টকা হৈ আছে ন অঁ বজাৰত সোমবাৰ বজাৰত আৰু কমত পায় আমাৰ তাত অঁ অঁ মোৰ পাৰ্চেল খুলিব লাগে নে এইটো পাৰ্চেল খুলিব লাগে হা এইটো পাৰ্চেল খুলিবলৈ আহিছা নিজে মইতো এতিয়া মাছ মাংস নাখাওঁ মোক দেখুৱাই খোৱা আৰু দে আৰু ডিম্পু দাই ক'ব তই দে আৰু তো এতিয়া এইখিনি খোলোঁ নুখোলোঁ এতিয়া আদা নহৰু পিঁয়াজ নাখাওঁ কাৰণ মই এতিয়া মাছ মাংস নাখাওঁ যে সেইখিনি এতিয়া নুখোলোঁ সেনেকৈ থাকক কিবাকিবি ফোৰণ মাৰিলে মাৰিব লাগিব ইমানকৈ অমিতা দিলে 4টা অমিতা তাৰপিছতে অ' মাই গড ইমান অকণমানি এইটোত গুটি জালুক দি পঠিয়াইছে ঘৰত টেমাই গুটি জালুক আৰু দিছে মোক এইকণ খুন্দি পেলাই অঁ এইটো কি বস্তু আকৌ দিয়ক সেইটো মই খোলোঁ বুলি ক'লেহেঁতেন এতিয়া এইটো নিমকি আমাৰ তাত হোটেল আছে যে তাৰপৰা চাগে লৈ পেলাই দি পঠিয়াইছে আৰু এইফালে এইটো ৰঙালাও ইয়াৰ ঠাৰিডাল ভাঙি দিয়াৰ কাৰণে ইয়াক সোনকালে হজম কৰিব লাগিব নহ'লে এইটো বেয়া হৈ থাকিব আৰু মই মানে আগতে ডাঙৰ ৰঙালাও দিছিলে সেইকাৰণে এবাৰ সৰু দিব কৈছোঁ নহ'লে মই খাই শেষ কৰিব নোৱাৰোঁ তাই গুচি গ'লে আৰু এইফালে দাইল 2 কেজি পিছতে এতিয়া আমি চাম কি আছিলে ৱাও এইটো ইমান গোল মোৰ নিচিনা চোৱা ফুটবল অঁ কি এনেকুৱা জাতিলাও এইকেইটাতো জাতিলাও মায়ে মোলে কাৰণে থৈছিলে চোৱা আকৌ মই খাম বুলি অঁ মামাহঁতক আৰু আছে এইটো নামাক এইটো ৰঙালাও এগেইন তো তাৰপিছতে এনেকুৱা হেৰি কি কয় অমিতা এটা মেমক দিলোঁ তাৰপিছতে এইফালে টেঙা এটাও মেমক দিলোঁ মানে কি হয় মই বস্তুবোৰ ভগাই খাই ভাল পাওঁ ভগাই লৈ পেলাই এইফালে আৰু এটা জাতিলাও এইকেইটাই আৰু বেছি নাই আৰু জলকীয়া এটাও দি পঠিয়াইছে কেলৈ জানো মামাই সদায় জলকীয়া এটা দি পঠিয়াই মোলৈ বস্তু দিলে জলকীয়া আৰু এইটো এটা ব্ৰেণ্ড প্ৰমোশ্যন নহয় একচুৱেলি নিতুমণিয়ে যিহেতু হাতীত জব পাইছে তাই গুচি যাব কুকাৰটো তাই আছিলে সেইকাৰণে মানে মায়ে মোক এটা কুকাৰ নতুন একেবাৰে ব্ৰেণ্ড নিউ কালি মানে যোৱাকালি সোমবাৰ আছিলে আৰু সোমবাৰে এয়া কিনিছে তাৰপিছতে অকণমান ডাঙৰ লৈছে বস্তুটো কি হয় মানে নিতুমণিৰ যিটো কুকাৰ ন মই ইউজ কৰি পিনে বিৰাটেই বেয়া পাইছোঁ কাৰণ ভাত অলপ 3 সাঁজৰ কাৰণে যেতিয়া বনাওঁ বা 2 সাঁজৰ কাৰণে বনালে একেবাৰে সোপা মাৰি ধৰে ডিঙিৰ ওচৰত পাই যায়গৈ কুকাৰটোৰ সেইকাৰণে মানে অকণমান ডাঙৰ লৈছোঁ যাতে কমফৰ্ট লাগে মানে মোৰ মুখনিখন খুলিবৰ সময়তে তো এইটো কুকাৰটো ইমান ধুনীয়া চাইনিং কৰি আছে আৰু এই হকিন্সৰ হয় 1600 ৰুপিজ লৈছে হাতীৰ পৰা বেলেগৰ প্ৰাইচ হয়তো কম হ'ব পাৰে আমাৰ তাতে এনেকুৱা বস্তুবোৰ আকৌ দামবোৰ বেছি নহয় এইটো আৰু এনেও মানে মোৰ ক্লাছ শেষ হৈ যোৱাৰ পিছত কোৰ্চ শেষ হোৱাৰ পিছত ঘৰতেই দি দিম সেইকাৰণে মাহঁতে কিনি দিছে আৰু ভণ্টিয়ে কৈছে মানে ভণ্টিয়ে মোক কৈছে মায়ে কৈছে যে কিনি দে আৰু তাইক আৰু যৌতুকত হকিন্সৰ কুকাৰ নিদিবি এইটোকে দি দিবি বুলি কৈছে বোলে আৰু যিহেতু নিতুমণিয়ে হেতা আনিছিলে আৰু মই অনা নাছিলোঁ কাৰণ কুকাৰ আৰু হেতা তাই আছিলে বাৰ্ণাৰখন তাই আছিলে গেছটো মোৰ আছিলে বাৰ্ণাৰখন নিনিয়ে মানে তাইও আহি থাকিব যে মাজে মাজে খাবলৈ তো আৰু এইখন হেতাখন দিছে ভাত ভাজি লৰাবৰ কাৰণে খাবৰ কাৰণে হেতা কি কাৰণে ব্যৱহাৰ আপোনালোকে জানেই আৰু এটা বস্তু দিছে এইটো মই একেবাৰে হিলাবই পৰা নাই কিনো দিছে আৰু মই ইমান কষ্ট কৰি পিনে মই ট্ৰান্সপৰ্টৰ পৰা কি কয় হেৰিয়াত ৰিক্সাত উঠালোঁ বেটেৰী ৰিক্সাত তাৰ পৰা আনিলোঁ ৰিক্সাৱালাৰ লগত কাজিয়া কৰিছোঁ ৰিক্সাৱালাই মোক 200 ৰুপিজ চাৰ্জ কৰিছিলে বাট মানে মই ক'লোঁ 20 ৰুপিছতকৈ 1 টকাও মই বেছি নিদিওঁ বুলি ক'লোঁ কাৰণ এইডোখৰৰ পৰা সেইডোখৰলৈ বেছি দূৰ নহয় খুব বেছি 2 কিলোমিটাৰ হ'ব সেইকাৰণে 2 কিলোমিটাৰ নহ'বই চাগে 1 কিলোমিটাৰমান হ'ব তাতে মোক কিমান আৰু 2 কিলোমিটাৰমান হ'ব আৰু অকাই পকাই য'ৰ ত'ৰ ফালে ঘূৰাই মোক 2-3 কিলোমিটাৰমান কৰি মোৰ পৰা 200 ৰুপিজ চাৰ্জ কৰিছিলে বাট
মই মানে কি কৰিলোঁ, পইচাটো আপুনি যদি লওক, নল'লে 30 ৰুপিজটো নাপায় বুলি ক'লোঁ। আৰু এইটো খং উঠে মোৰ। শিৱসাগৰত মানে কি হয়, ৰিক্সাবিলাকে অকৰা পালে বহুত চাৰ্জ লৈ ল'ব বিচাৰে। মইতো এনেও অকৰাই, কিন্তু দুদিনমান থাকি অলপমান মোৰ দম আহিছে। তো মই দমত মানুহক কথা ক'ব শিকিছোঁ, য'ত ক'ব লাগে। য'ত ক'ব নালাগে তাত বাৰু মই একেবাৰে নৰম। ৰখিব নোৱাৰি ভাতটো খায়েই দিলে। এতিয়া মই এইটো আনবক্সিং কৰিম। চিপগাঁঠি দি পঠিয়াইছিলে যাতে ওলাই নপৰে। মোৰ আটাইতকৈ প্ৰিয় বস্তুবোৰ চাগে ইয়াতে সোমাই আহিছে। এইটো গিৰাই দিওঁ নেকি? গিৰাই দিওঁ, ঠিক আছে। চাউলটো আছে বাৰু, বাট মানে কি আছে মই এতিয়া চাম নহয়, পাপা কি দিছে। এইটো বেগ মায়ে দিছে মোৰ মতে। এইখিনি ঢেকীয়া মোক দেউতাই ছিঙি দিছে, কাৰণ আমাৰ মানে বাৰী ঢাপত বহুত বেছি ঢেকীয়া গজে। তো তাৰ পৰা ঢেকীয়া দিছে। নিতুমণি এইখিনি ঢেকীয়া খায়ো কিন্তু ভাল লাগিব, একদম পাৱলি টাইপৰ। চোৱা মেলখোৱা। আৰু আমি ইয়াৰ পৰা অনাবোৰ চব কলকাতাৰ নিচিনা কেঁকুৱা। এইখিনি দাইলত খাই ভাল লাগিব। তো মোৰ খুব প্ৰিয় ঢেকীয়া। এইফালে দিছে কচুথুৰি মোৰ বহুত ফেভৰেট হয়। আৰু এইখিনি থাকক দিয়ক। এইখিনি কালি আবেলি সময়ত মায়ে কুকাৰ চুকাৰ কিনি লৈ পেলাই মোলৈ ছিঙিছিলে বাৰীৰ পৰা। তাৰপিছতে আটাইতকৈ বেছি প্ৰিয় কচু বুলি ক'লে যিটো পাৰ্ট মই আটাইতকৈ বেছি খাই ভাল পাওঁ, সেইটো হৈছে এয়া কচুৰ লতি। চোৱা নিতুমণি, কচুৰ লতি। এইটো খাই মোৰ আটাইতকৈ বেছি ভাল লাগে। তোমাৰ বেয়া লাগিব পাৰে, বাট আই লাভ ইট। এইটোত আহিছে মই ঘৰত বনাই থৈ অহা মোৰ প্ৰিয় আচাৰ। বস্তু দিছে, এইটো হৈছে কলডিল, কাৰণ ছোৱালী মানুহক বহুত বেছি আইৰণৰ প্ৰয়োজন হয়। চ' মায়ে মোক কলডিল সদায় খোৱাটো বিচাৰে। আৰু এটা বস্তু, এইটো হৈছে একদম মোৰ প্ৰিয় খৰিচা মই মাক দিবলৈ কৈছিলোঁ। মায়ে আজি 20 দিনমানৰ আগতে খৰিচা বনাই ৰেডি কৰি মোক দিছে, মানে বনাই থৈছিলে আৰু দি পঠিয়াইছে। এইটো এটা টেঙা ওলাইছে বেগৰ পৰা। এইবোৰ পাণ দিছে, আমাৰ ঘৰৰে পাণ হয়। আৰু এটা ইঞ্জিনৰ, এইটো 50 ৰুপিছৰ আধা লিটাৰৰ মানে মিঠাতেল। আৰু এইবিলাক গোটেই অকণমান খেলি মেলি হৈ গৈছে। এইটোত বা কি আছে? এইটোত তিয়ঁহ, কুন্দুলি এটচেট্ৰা এইবোৰ, আৰু গুটি জালুক দিছে গোটাকৈ। এইখিনি গুটি জালুক আমাৰ ঘৰৰ পৰা দিছে। আৰু অলপ আগতে যে আপোনালোকক দেখুৱাইছিলোঁ, এই গুটি জালুকটো আপা মায়ে দিছে, খুন্দি দিছে। এইটো গোটা দিছে, মই গোটা দিব দিছিলোঁ। আৰু এটা বস্তু, এয়া তামোল দিছে, একদম বুঢ়া তামোল, গোন্ধতে গম পাইছোঁ। আৰু এটা বস্তু, এইখিনি বুট মগুৰ এইবোৰ দিছে। মই যে মন্দিৰলৈ ভিজিট কৰি থাকোঁ, সেইকাৰণে এইবোৰ আমাৰ ঘৰৰ পকা পাণ, মই খাই শেষে কৰিব নোৱাৰিম এইবোৰ। এইখিনি চাউলখিনিত মানে ঢেকীয়া পাত পৰি থাকিলে, যিটো কথাত মোৰ অকণমান বেয়া লাগিছে। আৰু চাউল চাগে আছে ইয়াতে 10 কেজিমান আছে চাগে, 10 কেজিমান আছে নেকি চাউল। তাতকৈ বেছিও থাকিব পাৰে বা কমো থাকিব পাৰে, আই হেভ ন' আইডিয়া। ফ্ৰেণ্ডছ, এইখিনি আছিলে মোৰ ঘৰৰ বস্তু। ইয়াতে মোৰ বহুত বেছি মৰম মামাই হওক দেউতাই হওক দি পঠিয়াইছে। মোৰ বেয়াও লাগিছে বস্তুবোৰ আনবক্সিং কৰোঁতে, কিন্তু মানে কি ক'ম আৰু, এতিয়াতো মই ভিডিঅ'ৰ সন্মুখত বা আপোনালোকৰ সন্মুখত কান্দিব ভাল নালাগে ন, ইমান ডাঙৰ হ'লোঁ এতিয়া। চ' মই এতিয়া কান্দা কাটা কৰা নাই। আৰু যিসকলে ভিডিঅ'টো চাই ভাল পালে, প্লিজ ডু ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল। বাই বাই, লাভ ইউ।